কবি নহয় মই কবিতা লিখিব পৰাকৈ। কবি নহয় মই কবিতা লিখিব পৰাকৈ। মাথো আপোনাৰ স্মৃতিত দিনে ৰাতিয়ে আউল লগাই থকা সেয়া কিছু মনৰ কথা, যিবোৰ কথা কওঁ বুলিও কোনো দিনে কোৱাই নহ'ল। কবি নহয় মই কলমৰ চিয়াহীৰে লিখা শব্দবোৰ জানো কেতিয়াবা কবিতা হ'ব পাৰে? মনৰ কথাবোৰ গাঁঠি গাঁঠি ৰাখিছিলোঁ হৃদয়ত। হয়তো ব্যস্ততাৰ তাৰণাত এই শব্দবোৰ হেৰাই যায় কেতিয়াবা। ভয় লাগে জানেনে? ভয় লাগে কেতিয়াবা মৰমবোৰত আউল লাগিব বুলি। ভয় লাগে কেতিয়াবা অভিমানবোৰ জেদ হৈ পৰিব বুলি। ভয় লাগে কেতিয়াবা মনৰ কথাবোৰ হেৰাই যাব বুলি। কবি নহয় মই কবিতা লিখিব পৰাকৈ আপোনালৈ বুলি। কেৱল শব্দৰে সম্পৰ্কটোক অলংকাৰহে পিন্ধাইছোঁ, কেৱল অলংকাৰ। সেয়া কেৱল মনৰহে কাহিনী, আধৰুৱা হৈ থকা মিঠা কথাবোৰ। এই শব্দবোৰেৰে আপুনি ভালপোৱা নুজুখিব। ভালপোৱাক জানো শব্দই সামৰিব পাৰে? কবি নহয় মই কবিতা লিখিব পৰাকৈ, মাত্ৰ কবিতাৰ ভাষাবোৰ শব্দৰে বুজাইছোঁ, মনৰ ভাষাবোৰ কেৱল আওৰাই দিছোঁ। শব্দৰ তাৰণাত জিলিকি থকা কথাবোৰে বৰকৈ সুঁৱৰিছে। শব্দবোৰে আজি নতুন ৰূপ পাইছে। কবি নহয় মই কবিতা লিখিব পৰাকৈ, তথাপি কবিতা ভাল পাওঁ। কবিতাৰ মাজতে বিচাৰি পাওঁ এটি নতুন জীৱন। কবিতাৰ মাজে মাজে বৈ আহে কিছুমান সোণোৱালী সপোন। কবিতাই দি যায় এটা নতুন আশা, য'ত বন্দী হৈ থাকে বহুতো ভৰসা আৰু বহুতো মনৰ কথা। কবি নহয় মই কবিতা লিখিব পৰাকৈ, তথাপি মই কবিতা ভাল পাওঁ। কবিতাৰ ভাষাৰে কেতিয়াবা আউল লাগি থকা মনটোক নিজেই নিজক বুজনি দিওঁ। কবিতাৰ ভাষাৰে কেতিয়াবা নিজেই নিজক শিকাব ধৰোঁ। কবি নহয় মই কবিতা লিখিব পৰাকৈ, তথাপি মই কবিতা ভাল পাওঁ। শব্দৰে ভালপোৱা নুজুখিব, কাৰণ ভালপোৱাক জানো শব্দৰে জুখিব পাৰে? মই কবি নহয়, তথাপি মই কবিতা ভাল পাওঁ।